নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপুনি আছে পলাশ আছাম যিহেতু আছাম কামাণ্ডোৰ অহা পঁচিছ তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল তোমালোকে হয়তো প্ৰেক্টিচ কৰি আছা আৰু অহা পঁচিছ তাৰিখে কাৰ কাৰ ফিজিকেল টেষ্ট আছে ভালকৈ দিবা এটা ভাল মাৰ্ক পাবলৈ চেষ্টা কৰিবা আৰু মই এতিয়া ক'ম আছাম কামাণ্ডোৰ কোনখন ঠাইত যিহেতু অল অসমৰ পোন্ধৰটাৰ ভেনু পাতিছে আৰু এটা ভেনুত প্ৰায় তিনি চাৰিখনকৈ ডিষ্ট্ৰিক্ট দিছে তোমালোকৰ কোনখন মানে কোনটোৰ ভেনুত কিমান মিটাৰ টেক দিছে বা কেইপাক মাৰিব মাৰি ৰানিং কৰিব লাগিব তোমালোকক তাৰ বিষয়ে ক'ম প্ৰথমেটো শিৱসাগৰ শিৱসাগৰত তিনিশ বিছ মিটাৰ টেক দিছে আৰু তোমালোকে পোন্ধৰ পাক ল'ৰাসকলৰ গম পাইছা শিৱসাগৰ তিনিশ বিছ মিটাৰ টেক গোলাঘাট পি টি চি দেগাঁৱৰ চাৰিশ মিটাৰ টেক ধুবুৰী চাৰিশ মিটাৰ টেক আৰু লগতে যোৰহাট চাৰিশ মিটাৰ টেক বঙাইগাঁও চাৰিশ মিটাৰ টেক লখিমপুৰ চাৰিশ মিটাৰ টেক কাৰ্বি আংলং তিনিশ বিছ মিটাৰ টেক পোন্ধৰ পাক মাৰিব লাগিব তাৰপিছত আহিলে ডেৰগাঁও দেগাঁও ক'লোঁ চাৰিশ মিটাৰ টেক কোকৰাঝাৰ চাৰিশ মিটাৰ টেক আৰু শোণিতপুৰ ডিষ্ট্ৰিক্ট টুৱেলভ এ পি বি এন জামুগুৰি হাট চাৰিশ মিটাৰ টেক শিলচৰ চাৰিশ মিটাৰ টেক যোৰহাট ক'লোঁ ওদালগুৰি চাৰিশ মিটাৰ টেক কাহিলীপাৰা বৰ্তমান দুশ মিটাৰ টেক নে তিনিশ বিছ মিটাৰ টেক মানে একজেক্ট ক'ব নোৱাৰি কাৰণ যিহেতু তাত দুশ মিটাৰ টেকটোৱে দিয়ে কিন্তু এইবাৰ অসম কামাণ্ডোৰ বাবে তিনিশ বিছ মিটাৰ টেক হয়তো কাহিলী পৰাত বনাব আৰু তোমালোকে প্ৰেক্টিচ কৰি থকা যাৰ যাৰ কাহিলী পৰাত ক'ত এপি পিন্নত আছে তোমালোকে দুশ মিটাৰটো প্ৰেক্টিছ কৰা তিনিশ বিছ মিটাৰটো প্ৰেক্টিচ কৰি থকা কাহিলী পৰা একজেক্টনো ক'বলৈ গ'লেতো দুশ মিটাৰ টেকটো তাত আছেই তোমালোকে গম পাইছা শিৱে ভালকৈ প্ৰেক্টিচ কৰি থকা মই ক'লোঁ শিৱসাগৰ তিনিশ বিছ মিটাৰ টেক পোন্ধৰৰ পৰা বাকী দেৰগাঁও চাৰিশ মিটাৰ টেক ধুবুৰী চাৰিশ মিটাৰ টেগ যোৰহাট চাৰিশ মিটাৰ টেক বঙাইগাঁও চাৰিশ মিটাৰ টেক লখিমপুৰ চাৰিশ মিটাৰ টেক কাৰ্বি আংলং তিনিশ বিছ মিটাৰ টেগ আৰু লগতে কোকৰাঝাৰ চাৰিশ মিটাৰ টেক শোণিতপুৰ চাৰিশ মিটাৰ টেক যোৰহাট চাৰিশ মিটাৰ ওদালগুৰি চাৰিশ মিটাৰ শিলচৰ চাৰিশ মিটাৰ তোমালোকে গম পালা সেয়েহে মই আছাম কামাণ্ডো কোনে কোনে ফিজিকেল টেষ্ট দিবা ভালকৈ দিবা মই ৰানিং টেকটো ক'ৰ্ট পেণ্ট বনাইছে মই তাকে জনাই দিলোঁ আৰু যোগ এখন যিহেতু পোন্ধৰটা ভেনো মই ইয়াত ইয়াত প্ৰায় ন দহটামান মই ভেনো ক'লোঁ আৰু বাকীকেইটা ভেনু মই আপডেট ক'লে তোমালোকক জনাই দিম আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যেতিয়া মই অসম আৰক্ষী নতুন নতুন আপডেট পাওঁ তোমালোকক দিবলৈ চেষ্টা কৰি যাম আৰু আছাম কামাণ্ডোত ভালকৈ ফিজিকেল টেষ্ট দিলে ভাল নম্বৰ এটা পালে তেওঁলোকৰ চাকৰি হোৱাত বহুত হাণ্ড্ৰেড পাৰ্চেণ্ট জ্ঞান জ্ঞান দিয়ে থাকে মানে জ্ঞান দি দিওঁ সেইটো কাৰণে ফিজিকেল টেষ্টতে ভালকৈ মাৰ্কেটত পাবলৈ চেষ্টা কৰিবা